গুড মৰ্ণিং টু অল মাই ফ্ৰেণ্ডছ, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আচলতে এতিয়া গুড মৰ্ণিং ক'বলৈ নহয় আৰু 12 বাজিব হ'ল, তো মোৰ চুলিখিনি দেখিছোঁ ইমান বাঢ়ি গ'ল, মোৰ চুলিখিনি কাটিব লাগে। তো অসম চৰকাৰৰ কেবিনেটে বোলে গ্ৰাম্যাঞ্চলৰ যোনবোৰ ৰেড জ'ন নপৰে, মানে গ্ৰীণ জ'নত পৰা গ্ৰাম্যাঞ্চলৰ দোকান পোহাৰ আৰু কিবা চেলুন টেলুন খুলিবলৈ অৰ্ডাৰ দিছে। তো মই কোনো চেলুনলৈ নাযাওঁ বাৰু, মই আমাৰ গাঁৱতে থকা এজন ল'ৰাৰ ওচৰলৈ মোৰ চুলিখিনি কটাবলৈ যাওঁ, মানে আপোনালোকৰ লৈ যাওঁ আৰু মোৰ চুলিখিনি কেনেকৈ কাটে আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। বলক তেতিয়াহ'লে। আৰু ৰ'দ তেনেকুৱা ওলাইছে নহয়, মানুহ চকুটো মেলিব পৰা নাই, ওচৰতে বেছিলোঁ নহয়, অকণমান চাইকেলতে বেছি। শুনো আছা নাই, কলে গ'ল হা ক'ত তিনিটা মাছ? অঁ মই চলি আনিব লাগে, মানে আমাৰ ঘৰলৈ মাতি দিম। ল'ৰাজন ঘৰত নাই বোলে, আমাৰ ঘৰৰ ওচৰতে দুদকজনৰ ঘৰত, দুদক চুলি কাটিব গৈছে, ঘৰতে কটাব পাম আজি, তাক ঘৰলৈ মাতি লৈ যাম মানে ল'ৰাজনক। চুনু সেই দুদক ঘৰত আছে, দুদক ঘৰত মাতি লৈ আনিবই, মানে সেই ল'ৰাজনৰ নাম চুনু। আই আই চুনু, আমাৰ ঘৰত যাব পাৰিবি নাকি? যাম দুদক কাটি ল'বা ধুনীয়াকৈ, আমাৰ যাবি নি বাৰু? ঠিক আছে, মই ঘৰতে খাম তেতিয়াহ'লে। লগতে মই মানে আজি ভিডিঅ' কৰিম বুলি ভাবিছোঁ চুলিখিনি কাটি থাকোঁতে। দেই মই হেৰি নাই, কাপোৰখন নাই, এতিয়া এনেকৈ কাটি দে, মেচিনটো আছে। আগতেজন নেকি এই অকল এই কিনা কিনা এটা অলপমান আছে, ইমান ওপৰলৈ কাটিব নালাগে, মানে অলপ ইমান এক নম্বৰ কাটি এইটো কেঁচি মিলাই দিম। অঁ এইটো কেঁচি মিলাই দিম, ক'ত খুলিলে ভাল আছে, চোলাটো খুলি লওঁ, চোলাটো খুলি ল'লোঁ, চোলাটো গোটেই লাগি দিব বুলি ক'লে, তো অলপ মই গাড়ী বেছি নকৰোঁ। একদম ধুনীয়াকৈ কাটি দে, মজা আছে। কাপোৰ এখন পাই গ'লোঁ, তো চিন্তা নাই এতিয়া। তো গাঁৱত চবে কাটিছে নাই কিনে? তুমি চাই কাটিছে ন চবেইখিনি? কোনটো যাব পৰা নাই বৰহাটলৈ, মই যে বৰহাটলৈ বন্ধ দিয়াৰ পৰা অকল এদিন ফাৰ্মেচিলৈ গৈছিলোঁ অকল, তাৰপৰা ক'লো যোৱাই নাই, মানে বৰহাটলৈ ওলাইহে যোৱা নাই, তো এমাহতকৈ বেছি হৈ গ'ল মোৰ চুলিখিনি দীঘল হোৱা, অকল দাড়িখিনি মই ক্লিন শ্বেভ কৰি দিছিলোঁ খালি। আপোনালোকে মোৰ ক্লিন শ্বেভ কৰা ভিডিঅ'টো নাই চোৱা যদি মই ডেপ মানে আই বাটনত দি দিম ওপৰত। আপোনালোকে কেনেকুৱা পাইছে জনাব আজি ভিডিঅ'টো, চুলি কটা ব্লগ হৈছে আজি, কেনেকুৱা হৈছে নাজানো মই, আজি ব্লগটো হ'ল চুলি কটা ব্লগ লকডাউনৰ মাজত, ঘৰতে কাটি আছোঁ, আমাৰ চুনি চুনু খাই পূৰা কাটি আছে। অঁ অঁ কোনো কোনে কাটিব আছে, জলদি আহি যাব আমাৰ ঘৰত, ঐ জলদি আহি যা, হাই ডাঙৰ ল'ৰাকেইটা মাত লগাইছে মোক, চুলি কটা যে আহি যা, ঐ চ
আপোনালোকে জনাব কেনেকুৱা পাইছে তলত কমেন্ট বক্সত। চলিখিনি বাৰু ষ্টাইলত দিম বুলি বাগে আনিবি দেই, নহ'লে মোৰ আৰু আমাৰ কেমেৰামেন খেপকাই তো মোৰ আজি কথা সম্পূৰ্ণ হৈ গ'ল। এতিয়া মই গাড়ী বল যাম, এতিয়া গাড়ী আছে খেপো গাই আমাৰ। তো থেংক ইউ, আজি ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ। আজি ভিডিঅ'টো আচলতে লকডাউনৰ মাজত আমি কি ধৰণে চুলিখিনি কাটিবলগীয়া আছে ঘৰত ঘৰলৈ মতাই আনি, তো সেইটোকে আপোনালোকক দেখাবলৈ চেষ্টা কৰিলোঁ। ভাল পালে যদি লাইক কৰিব আৰু যদি মন যায় শ্বেয়াৰ কৰি দিব আৰু কমেণ্ট কৰিব নাপাহৰিব, আৰু কোনোবা নতুন যদি প্লিজ সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ, বাই বাই।